সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰাই সঁচাকৈয়ে খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰিব পাৰিবনে? মুখ্যমন্ত্ৰীয়ে খিলঞ্জীয়াৰ স্বাৰ্থত খসৰা প্ৰস্তুত কৰা কোৱা কথা কিমান সত্য নে ইয়াৰ আঁৰত আছে আন কিবা কাহিনী? আমাৰ এক বিশেষ প্ৰতিবেদন। মুখ্যমন্ত্ৰীৰ খিলঞ্জীয়া সংজ্ঞাত সোমাল কোন? সঁচাকৈ খিলঞ্জীয়াৰ স্বাৰ্থত প্ৰস্তুত হৈছে নেকি সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰা? প্ৰকাশিত খসৰাত কিমান সুৰক্ষিত খিলঞ্জীয়াৰ স্বাৰ্থ? কোনকেইটা খিলঞ্জীয়া জনগোষ্ঠী কেনেকৈ বঞ্চিত হৈছে খসৰাত? এক সাংবিধানিক প্ৰক্ৰিয়াক লৈ সংবিধান উলংঘা কৰি কুটিল ৰাজনীতিৰ আশ্ৰয় লৈছে শাসকীয় দল বিজেপিয়ে। সমষ্টি পুনৰ নিৰ্ধাৰণ এক সাংবিধানিক প্ৰক্ৰিয়া, কিন্তু সংবিধানৰ শপত লোৱা সকলেই এতিয়া আশ্ৰয় লৈছে কুটিল ৰাজনীতিৰ। নিৰ্বাচন আয়োগ এক স্বতন্ত্ৰ সংস্থা, কিন্তু শেহতীয়াকৈ মুখ্যমন্ত্ৰীৰ বক্তব্যৰ পৰাই নিৰ্বাচন আয়োগৰ স্বতন্ত্ৰতাৰ ওপৰত প্ৰশ্নৰ সৃষ্টি হৈছে। যোৱা কেইদিনমান আগতে অসম চৰকাৰ, ভাৰত চৰকাৰৰ প্ৰচেষ্টাত নিৰ্বাচনী আয়োগে আমাৰ অসমৰ সমষ্টিবিলাকৰ পুনৰ বিন্যাসৰ এখন খচৰা প্ৰস্তুত কৰিলে। এই খচৰাখন যদি সম্পূৰ্ণ হয় আৰু এই খচৰাখন যদি বাস্তৱত ৰূপায়িত হয়, 102 সমষ্টিৰ ওপৰত অসমবাসীৰ গুৰুত্ব থাকিব, অসমবাসীয়ে প্ৰতিনিধি নিৰ্বাচন কৰিব পাৰিব। আমাৰ অসমখন কেতিয়াও যাতে আমাৰ অপৰিচিত ব্যক্তিসকলৰ ওচৰত যাব নোৱাৰে, ৰাজনৈতিকভাৱে আমাৰ ক্ষমতা সদায় যাতে অসমবাসীৰ হাতত থাকিব পাৰে, তাৰ বাবে আমি এটা এটাকৈ জাতি মাটি ভেটি সুৰক্ষাৰ বাবে কাম কৰিছিলোঁ। অসম চুক্তিয়ে আমাক যি সুফল দেখুৱাব পৰা নাছিল, NRCয়ে আমাক যি দিব পৰা নাছিল, আজি সমষ্টিবিলাকৰ পুনৰ বিন্যাসৰ জৰিয়তে অহা 30 বছৰলৈ আমি অসমবাসীক সুৰক্ষিত কৰাৰ দিশত আগবাঢ়িছোঁ। মুখ্যমন্ত্ৰীয়ে ৰাজহুৱাভাৱে উল্লেখ কৰিছে এই খচৰাৰ মতেই আগন্তুক 30 বছৰলৈ 102 সমষ্টিত সুৰক্ষিত হৈ থাকিব খিলঞ্জীয়াৰ ভৱিষ্যত। কিন্তু সঁচাকৈয়ে এইখন খচৰাই খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰিব পাৰিবনে? যদি খিলঞ্জীয়াৰ সুৰক্ষা স্বাৰ্থতেই এইখন খচৰা প্ৰস্তুত কৰা হৈছে, তেন্তে সুৰক্ষিত হ'ব কোনকেইটা খিলঞ্জীয়া জনগোষ্ঠী? নে মুখ্যমন্ত্ৰীয়ে নতুন অসমৰ বাবে নতুনকৈ নিৰ্ধাৰণ কৰিলে খিলঞ্জীয়াৰ সংজ্ঞা? প্ৰকৃততে খচৰাখনে খিলঞ্জীয়াৰ স্বাৰ্থত সুৰক্ষিত কৰিবনে বিঘ্নিত কৰিব? কি কয় এই তথ্যই? শিৱসাগৰ জিলাৰ পৰা কৰ্তন হৈছে আমগুৰি। বিলুপ্ত কৰা হ'ল আহোম জনগোষ্ঠী নিৰ্ণায়ক থকা সমষ্টি। কৰ্তন কৰা হ'ল মটক জনগোষ্ঠী অধ্যুষিত লাহোৱাল সমষ্টি। মৰিয়নী বিধানসভা সমষ্টিত চাহ জনগোষ্ঠী সংখ্যালঘিষ্ঠ। বঙাইগাঁৱত বঞ্চিত কোচ ৰাজবংশীসকল। চাহ জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰা বিহালী অনুসূচিত জাতিৰ বাবে সংৰক্ষিত। লখিমপুৰৰ মিচিংগাঁও নাওবৈচাৰ লগত সংলগ্ন কৰাত বঞ্চিত মিচিংসকল। গৰীয়াসকলে প্ৰতিনিধিত্ব কৰিব পৰা হাজো সমষ্টি সংৰক্ষণ। বৰক্ষেত্ৰীটো কৰি দিয়া হ'ল সীমাৰ পৰিৱৰ্তন। যে এখন হ'ল খিলঞ্জীয়াক ৰক্ষা কৰা, খিলঞ্জীয়াক ৰক্ষা কৰা বোলে এখন আপোনাৰ ড্ৰাফ্ট। আৰে খিলঞ্জীয়াক যদি তোমালোকে ৰক্ষা কৰিব খুজিছা, তেতিয়াহ'লে আহোমসকলৰ বিধানসভা সমষ্টিবিলাক কিয় কাটি দিলা? খিলঞ্জীয়াক যদি ৰক্ষা কৰিব খুজিছা, কোচ ৰাজবংশীসকলৰ সমষ্টিবিলাক কিয় কাটি দিলা? খিলঞ্জীয়াক যদি ৰক্ষা কৰিব খুজিছা, তোমালোকে তিৱাসকলৰ কিয় সংৰক্ষণ নিদিলা? খিলঞ্জীয়াক যদি ৰক্ষা কৰিব খুজিছা, ডিমৰীয়াটো কিয় তোমালোকে বাঙালী হিন্দুৰ নামত দি দিলা? খিলঞ্জীয়াসকলক যদি ৰক্ষা কৰিব খুজিছা, তেতিয়াহ'লে খিলঞ্জীয়া গৰীয়া মৰিয়া আৰু জোলহাসকলৰ দেশীসকলক কিয় তোমালোকে অন্যায় কৰিলা? খিলঞ্জীয়াক যদি সঁচাকৈ ৰক্ষা কৰিব খুজিছা, মটকসকল উজনি অসমৰ এটা প্ৰধান জনগোষ্ঠী, মটকসকলক কিয় তোমালোকে সমষ্টিটো লাহোৱালটো নাইকিয়া কৰি দিলা? কিয়? এই প্ৰশ্নটোৰ উত্তৰ হিমন্ত বিশ্ব শৰ্মাই দিব পাৰিব। আৰু যে এই 102 বিধানসভা সমষ্টি খিলঞ্জীয়াৰ হাতত থাকিব বুলি কৈছে, মই চেলেঞ্জ কৰিছোঁ। তেওঁৰ নিজৰ চেনেলত মই বহিমগৈ, তেওঁৰ নিজৰ চেনেল নিউজ লাইফৰ চেনেলত বহিমগৈ। নিউজ লাইফত বহিম, তেওঁ প্ৰমাণ কৰি দিয়ক যে তেওঁ 102 বিধানসভা সমষ্টি এই ড্ৰাফ্টৰ জৰিয়তে খিলঞ্জীয়া মানুহক দিছে। এইদৰে প্ৰকাশিত খচৰাত খিলঞ্জীয়া জনগোষ্ঠী বঞ্চিত হোৱাৰ অভিযোগ উত্থাপন হৈছে।
প্ৰশ্ন উত্থাপন হৈছে যদি আহোম মতক মিচিং গৰিয়া দেখি সকলে যদি খিলঞ্জীয়া নহয় তেন্তে অসমত খিলঞ্জীয়া কোন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নতুন অসমৰ বাবে নতুনকৈ নির্ধারণ করেছে নাকি খিলঞ্জীয়াৰ সংজ্ঞা ব্যুরো রিপোর্ট দি ক্রস কারেন্ট